নমস্কাৰ, আপুনি চাই আছে খেতিৰ দিহা। আমাৰ অসমখন কৃষি প্ৰধান ৰাজ্য বুলি কোৱা হয় যদিও আমাৰ অসম কৃষিৰ ক্ষেত্ৰত এতিয়াও আত্মনিৰ্ভৰশীল হ'ব পৰা নাই। আমাৰ অসমখনক কৃষিৰ দিশত এটা নতুন মাত্ৰা দিবলৈ আমাৰ এয়া ক্ষুদ্ৰ প্ৰয়াস। আমি ইয়াত অসমত কৰিব পৰা সকলো খেতিৰ বিষয়ে এবিধিবিধকৈ আলোচনা কৰিম। আজি আমি এই ভিডিঅ'টোত তামোল খেতিৰ খেতি পদ্ধতি তথা ইয়াৰ পৰা হোৱা লাভালাভৰ বিষয়ে আলোচনা কৰিম। জাত নিৰ্বাচনৰ ক্ষেত্ৰত আপোনালোকে স্থানীয় উন্নত জাতসমূহ বাছনি কৰি ল'ব পাৰে। পুলিৰ বাবে তামোল নিৰ্বাচন। জীৱৰ তামোলৰ গড় ওজন 40 গ্ৰাম আৰু দেখিবলৈ ধুনীয়া আৰু ঘূৰণীয়া আৰু পানীত ডুবালে লম্বভাৱে ওপঙি থাকে। সেইবোৰ তামোল পুলিৰ বাবে নিৰ্বাচন কৰা হয়। প্ৰথম 20 তলিত 25-30 চেণ্টিমিটাৰ ওখ হোৱালৈ ৰখা হয় আৰু তাৰপিছত 30 চেণ্টিমিটাৰ x 30 চেণ্টিমিটাৰ দূৰত্বত 18 মাহলৈ দ্বিতীয় 20 তলিত ৰাখি পুলিবোৰ ৰুব লাগে। ৰোৱাৰ সময় এপ্ৰিলৰ পৰা ছেপ্টেম্বৰ মাহ পৰ্যন্ত। ব্যৱধান 2.75 মিটাৰ x 2.75 মিটাৰ। গাঁতৰ জোখ 90 চেণ্টিমিটাৰ x 90 চেণ্টিমিটাৰ x 90 চেণ্টিমিটাৰ। সাৰ প্ৰয়োগ প্ৰতিজোপা গছত প্ৰথম বছৰ ইউৰিয়া 67 গ্ৰাম, ছুপাৰ 93 গ্ৰাম, পটাছ 83 গ্ৰাম, পচন সাৰ 5 কেজি। দ্বিতীয় বছৰ ইউৰিয়া 112 গ্ৰাম, ছুপাৰ 186 গ্ৰাম, পটাছ 167 গ্ৰাম, পচন সাৰ 10 কেজি। তৃতীয় বছৰ ইউৰিয়া 198 গ্ৰাম, ছুপাৰ 250 গ্ৰাম, পটাছ 233 গ্ৰাম, পচন সাৰ 15 কেজি। এই সাৰ বছৰত দুবাৰ দিব লাগে, এবাৰ মাৰ্চ এপ্ৰিলত আৰু দ্বিতীয়বাৰ ছেপ্টেম্বৰ অক্টোবৰত। চতুৰ্থ বছৰৰ পৰা তৃতীয় বছৰৰ জোখত সাৰ দিব লাগে, লগতে 50 গ্ৰামকৈ বৰাক্স প্ৰয়োগ কৰিব লাগে। মনত ৰখা দৰকাৰ যে সাৰখিনি দুভাগ কৰি বছৰত দুবাৰ দিব লাগে। উৎপাদন 1000ৰ পৰা 1200টা তামোল প্ৰতিজোপা গছৰ পৰা। তামোল গছৰ শস্য ৰক্ষা। ফুলা তামোল সময়মতে পানী আৰু সাৰ নোপোৱাৰ ফলত এই বিসংগতি হয়, গতিকে সময়মতে সাৰ আৰু খৰাঙৰ সময়ত পানী যোগান ধৰিলে এই বিসংগতি দূৰ হ'ব। ফল ফটা বেমাৰ গছজোপাৰ গুৰিত যাতে অতিৰিক্ত পানী জমা হৈ নাথাকে তাৰ প্ৰতি নজৰ দিব লাগে। তাৰোপৰি 2 গ্ৰাম/1 লিটাৰ পানীৰ হাৰত সুৱগা বা বৰাক্স প্ৰয়োগ কৰিলে সুফল পোৱা যায়। আক্ত চিচা হৈ যোৱা বেমাৰ সময়মতে সাৰ আৰু পানী যোগান ধৰি এই বেমাৰ নিৰাময় কৰিব পাৰি। তামোল খেতিৰ বাবে ইমানখিনিয়েই। যদি আপোনালোকে আমাৰ ভিডিঅ'টি চাই ভাল পাইছে তেন্তে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।